নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ'ৰ থাম নীলা আৰু টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে হয় ত' যিহেতু নিৰ্বাচনলৈ আৰু বহুত বেছি দিন নাই মাজত এটা বছৰ বুলি ক'ব পাৰি যিহেতু এতিয়া বিধানসভাৰ নিৰ্বাচন আহি আছে বাৰু যিকি নহওক নিৰ্বাচনৰ কথাটো আমি পিছ কৰিছো চ' কথাটো হ'ল যে যদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অখিল গগৈ ডাঙৰে কিবা এটা কথাত কেনেবাকৈ কেনেবাকৈ কৈছে ত' আকৌ অখিল গগৈ ডাঙৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কেনেবাকৈ এভাকে কয় ত' কেনেকুৱা ধৰণৰ কি ভিডিঅ' আপোনালোকে থাম দিলটো টাইটেলটো নিশ্চয় হয় অখিল গগৈ ডাঙৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় নাম সলনি কৰি দিম বুলি তেনেদৰে কৈছে কি প্ৰসংগত কৈছে কেনেকুৱা ধৰণৰ কি ক'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব ভিডিঅ'টো বহুত বেছি আপোনালোকে শেষলৈকে চাওক আৰু শেষলৈকে চালে গম পাব সকলোখিনি কথা আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ'সমূহ দিয়াৰ লগে লগে চাবলৈ পায় তো এতিয়া অখিল গগৈ ডাঙৰীয়াই কেনেদৰে আপোনালোকে শুনি লওক তাৰমানে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কৰিমগঞ্জ নামটোৰ অভিধানত নাই মই আমাৰ অসমীয়া অভিধানকেইখন চালোঁ চন্দ্ৰকান্ত অভিধানখন চালোঁ তাত হিমন্ত শব্দটো নাই তাৰপিছত হেমকোষখন চালোঁ পুৰণি সংস্কৰণ পুৰণি সংস্কৰণৰ হেমকোষতো হিমন্ত নামটো নাই তাৰপিছত সংস্কৃত আৰু ইংৰাজী যি অভিধান সেই অভিধানত চালেও তাতো হিমন্তটো নাই তাৰমানে কৰিমগঞ্জৰ নামটো যেনেকৈ অভিধানত নাই হিমন্ত নামটো অভিধানত নাই গতিকে হিমন্ত বিশ্ব শৰ্মাৰ নামটো বদলাব লাগে কাৰণ অভিধানত নেথাকিলেতো নাম থাকিব নোৱাৰে বুলি কৈছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ কথাই অসমত আইন নহয় জানো গতিকে তাৰ নামটো বদলাব লাগে নাম্বাৰ ওৱান দুই নম্বৰ কৈছে তেওঁ যে এনেকুৱা নাম দিব লাগে যি নামটো ঐতিহাসিক যিটো ইতিহাসত নাম থাকে এতিয়া আমি দেখিছোঁ যে হিমন্ত নামটো ইতিহাসৰ ক'তো নাই ক'তোৱে দেখাই নাই আজিলৈকে মই কোনো ইতিহাসৰ খিতাপত কোনো ৰাজ্যৰ বুৰঞ্জীত কোনো দেশৰ বুৰঞ্জীত কোনো দেশ বিদেশৰ কোনো ইতিহাসত ক'তো মই হিমন্ত নামটো দেখাই নাই এই প্ৰথমবাৰৰ কাৰণে না হিমন্ত নামটো শুনিছিলোঁ আৰু হিমন্ত নামটো একেবাৰে গেলাই পেলালে কাৰণ যিজন মানুহৰ নামত হিমন্ত নামটো হ'ল সেই মানুহজন অসমৰ আটাইতকৈ বৃষ্টাচাৰী মানুহ গতিকে এইটো এটা একেবাৰে অনায় ঐতিহাসিক নাম গতিকে দুইফালৰ পৰা মুখ্যমন্ত্ৰীয়ে কৈছে যে অনাগৈতিহাসিক নামবিলাক থাকিব নোৱাৰে কৰিমগঞ্জৰ নামটো বোলে ইতিহাসত নাই গতিকে গতিকে তেওঁলোকৰ নামটো থাকিব নোৱাৰে তিনি নম্বৰ কৰিম এই হিমন্ত বিশ্ব শৰ্মাৰ যিটো নামৰ যিটো উচ্চাৰণ হিমন্ত তেওঁৰ যিজন গুৰু আছিলে তেওঁৰ গুৰু তৰুণ গগৈ ডাঙৰীয়া তৰুণ গগৈ ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মাৰ নামটো শুদ্ধকৈ এদিনো ক'ব নোৱাৰে কাৰণ হিমন্ত নামটোৱে নাই পৃথিৱীত হয়নে নহয় কওক সদায় তৰুণ গগৈ ডাঙৰীয়াক আমি হেমন্ত হেমন্ত কোৱা শুনিলোঁ হয়নে নহয় কওক আপোনালোকে তেওঁ গুৰুজনে যদি যদি তেওঁৰ নামটো শুদ্ধকৈ ক'ব নোৱাৰে তাৰমানে তেওঁৰ নামটো চিনাকি নাম নহয় আৰু তেনেকুৱা নামবিলাক বোলে থাকিব নালাগে বুলি হিমন্ত বিশ্ব শৰ্মাই কৈছে সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ মই কালি মই কালি সিদ্ধান্ত লৈছোঁ যে আমাৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া কৈ দিছে এইটোতো বিৰাট বেদৰ বাক্য তেওঁটো কৈ দিছে যে ইতিহাসত নাম থকা নাম নথকা নামবিলাক থাকিব নোৱাৰিব যিবিলাক নাম অভিধানত নাথাকে সেইবিলাক নাম থাকিব নোৱাৰিব যিবিলাক উচ্চাৰণ কৰিবলৈ টান সেইবিলাকো থাকিব নোৱাৰিব গতিকে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ নামটো বদলাবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ মই ঘোষণা কৰিছিলোঁ যে আজিয়ে হিমন্ত বিশ্ব শৰ্মাৰ নামটো আজিয়ে ঘোষণা কৰি দিম মই ৰেডিঅ' হৈ গৈছোঁ চাৰিওফালৰ পৰা ৰাইজে মোক হিমন্ত বিশ্ব শৰ্মাৰ বহুত নাম পৰামৰ্শ দিছে আৰু মোৰ নিজৰ ভিতৰৰ পৰা এটা নাম একদম খাটাং কৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ নামটো মোৰ নিজৰ ভিতৰৰ পৰা মানুহজনক চাই চাই বিধানসভাত আৰু টিভিত চাই চাই হিমন্ত বিশ্ব শৰ্মাৰ যিটো কেৰেক্টাৰ তাত অৰ্থ থকা এটা নাম আৰু ইতিহাসত নাম থকা এটা নাম এটা মহাকাব্যিক নাম এটা হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে চাইছোঁ এতিয়া মই খালী এটাই বেয়া পাইছোঁ কি মানে মই ভাবোঁ যে কোনো ভাল মানুহে কোনো ভাল মানুহে মানে নাম সলনি কৰাৰ পলিটিক্সত নোসোমায় আৰু ইতিহাস সলনি কোনেও ভাল মানুহে কৰিব নোখোজে হিটলাৰবিলাকে আৰু এই দিল্লীৰ যে শাসক আছিলে কি নাম কি নাম আছিলে আমাৰ যিজনে যে উল্টা পুল্টা কৰিছিলে পৃথিৱীখনত হা মহম্মদ বিন টুগলকে এনেকুৱা কামবিলাক কৰে এতিয়া মই মহম্মদ বিন গলক নহয় হিমন্ত বিশ্ব শৰ্মা মহম্মদ বিন গলক গতিকে তেওঁ এইবিলাক কাম কৰি আছে হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে অসমৰ নাম ভাৰতৰ মানচিত্ৰত এক নম্বৰলৈ আনিব হিমন্ত বিশ্ব শৰ্মাই কৰিমগঞ্জত কৈছিলে যে কৰিমগঞ্জ জিলাখনৰ নাম অসমত এক নম্বৰলৈ আনিব অসমৰ মানচিত্ৰত উন্নয়নৰ জৰিয়তে এক নম্বৰলৈ আনিব এতিয়া হিমন্ত বিশ্ব শৰ্মাই উন্নয়নত তেওঁলোকে কৰিমগঞ্জৰ নামটো আনিব পৰা নাই কৰিমগঞ্জত কোনো উন্নয়ন চুন্ন হোৱা নাই কিন্তু কৰিমগঞ্জৰ নামটো বদলাই এতিয়া অসমৰ মানচিত্ৰত কৰিমগঞ্জক বদলাই দিব খুজিছে সাম্প্ৰদায়িক নীতিৰে হয়নে তো এতিয়া মই হিমন্ত বিশ্ব শৰ্মাই কৰা কামটো কৰিম নে নকৰিম এই কথাটো ভাবি আছোঁ নামটো ঠিক হৈ গ'ল দেই মোৰ মনৰ ভিতৰত নামটো ঠিক হৈ গ'ল আজিয়ে কৰিম কৰিম বুলি ভাবি আছিলোঁ কিন্তু মোক ঘৰৰ পৰা কৈ আছে মোক পাৰ্টীৰ মানুহবিলাকে কৈ আছে দেই হিমন্ত বিশ্ব শৰ্মাই এইটো বেয়া কাম কৰিছে নাম বদলাই এই আপুনিও আকৌ নাম বদলাই বেয়া কাম এনেকৈ বুলি কৈ আছে সেইকাৰণে মই আৰু আজিৰ ৰাতিটো অকণমান আৰু মানুহৰ পৰা পৰামৰ্শ লওঁ আপোনালোকৰ সংবাদ মাধ্যমৰ পৰাও পৰামৰ্শ লওঁ বিভিন্ন বয়োজ্যেষ্ঠ মানুহৰ পৰা পৰামৰ্শ লওঁ বুদ্ধিজীৱী সমাজৰ পৰামৰ্শ লওঁ বিশেষকৈ হিমন্ত বিশ্ব শৰ্মাক ভালপোৱা মানুহবিলাকৰ পৰামৰ্শ লওঁ আৰু পৰামৰ্শ লৈ হয় আজি ৰাতি নহ'লে কাইলৈ ৰাতিপুৱা মানুহৰ সন্মুখত তেওঁৰ নামটো যদি ক'ব লাগে চ' এতিয়া আপোনালোকে নিশ্চয় ভিডিঅ'টো শেষলৈকে চালে আৰু কেনেদৰে কোনসমূহ কথা ক'লে অখিল গগৈ ডাঙৰীয়া নিশ্চয় আপোনালোকে গম পালে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব আপোনালোকৰ যদি কিবা মন্তব্য লিখি থকা আপোনালোকৰ লিখিব লগা থাকে তেনেহ'লে কমেণ্টত লিখি জনাব আৰু সেয়াই ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে আপোনালোকে যদি চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললেকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ'সমূহ দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰিবলৈ নাই নাপাহিব আৰু ভিডিঅটো বহুত বেছি শ্বেয়াৰ কৰিব ত' আগন্তুক দিনত যদি নতুন নতুন আপডেটসমূহ পাই থাকিবলৈ হয় তেনেহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো তো সেয়াই সেইখিনিয়ে আছিলে কেনে পালে কমেণ্টত লিখিব আকৌ কৈছো ত' আজিলৈ মানে কাইলৈ নতুন ভিতৰত লগ পোৱা বাই